নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 12 মেৰ এতিয়া ইয়াতে আমাৰ এডিটোৰিয়েল কিটাৰ সোৰ্সেসও দি থোৱা আছে এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাক ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটো এতিয়া আহিছো আজি প্ৰথম আৰ্টিকেলটোলৈ প্ৰথম আৰ্টিকেলটো হৈছে দা এন্ডিউৰিং ডেমক্ৰেটিক মেছেজ অফ এ ৰয়েল চাৰ্টাৰ ইয়াতে মেইনলি 18 গৰাকীয়ে মাগনা কাৰ্টাৰ ওপৰত ডিসকাস কৰিছে মাগনা কাৰ্টা কি হয় এতিয়া মাগনা কাৰ্টা আমি ফাৰ্স্ট কি টাৰ্মছটো চাই লম মাগনা কাৰ্টা মিন্স গ্ৰেট চাৰ্টাৰ ৰয়েল চাৰ্টাৰ সিল কোনে কৰিছিল কিং জন অফ ইংলেণ্ডে কৰিছিল 1215ত First formal document হয় এইটো establish কৰিছিল য'ত নেকি monarch was not above the law lawৰ ইম্পৰ্টেন্সটো এই মাগনা কাৰ্টাৰ পৰা আমি বুজিব পাৰো এতিয়া এই আৰ্টিকেলটোত সেই কথাষাৰেই কৈছে যে মাগনা কাৰ্টা still continues to symbolize democracy এতিয়াও ইয়াৰ ইম্পৰ্টেন্স যে ৰেলিভেন্স হৈ আছে বা rule of law limits on government power even after 800 years সেই কথাষাৰকে ইয়াতে মেনশ্যন কৰা হৈছে ৰাইটাৰ গৰাকী ইয়াতে এক্সপ্লেইন কৰিছে যে Many people may not recognize face Magna Carta, কিন্তু it remain one of the most influential political document বুলি তেওঁ কৈছে আৰু এতিয়া আমি কি কৰিলো আৰ্টিকেলটোত এই কথাষাৰ হাইলাইট কৰা হৈছে যে এটা স্পিচ দিছিল কিং কোনে কিং চাৰ্লছ থ্ৰীয়ে US কংগ্ৰেছত তেওঁ কৈছে যে এক্সিকিউটিভ কেতিয়াও লৰ্ডকে ওপৰত হ'ব নোৱাৰে এই কথাষাৰৰ পৰাই তেওঁ এই আৰ্টিকেলটো ইয়াতে ষ্টাৰ্ট কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন আমি দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো কি টাৰ্মছ আমি এক্সপ্লেইন কৰি নাযাওঁ যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ এতিয়া ডিউ প্ৰসেস অফ ল আছে এই আৰ্টিকেলটোৰ পিছতে লিগেল প্ৰিন্সিপাল হয় য'ত নেকি এনচিঅ কৰা হয় ষ্টেটে ৰেসপেক্ট কৰে অল লিগেল ৰাইটস ওড টু এ পাৰ্চন ইয়াত কি প্ৰহিবিট কৰা দেখা গৈছে প্ৰহিবিট কৰে বা বাধা প্ৰদান কৰে আৰ্বিট্ৰাৰী ডিনাইল অফ ল লিবাৰ্টি অৰ প্ৰপাৰ্টি ইণ্ডিয়াত আৰ্টিকল 21 অফ দ্য কনষ্টিটিউশ্যনত ইনকৰ্পৰেট আছে প্ৰচিডিউৰ এষ্টাব্লিছড বাই ল কিন্তু সুপ্ৰিম কোৰ্টে মেনকা গান্ধী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছত ইনক্লুড কৰিছে ফেয়াৰনেছ আৰু নন আৰ্বিট্ৰাৰীনেছ মুভিং ক্লোজ টু ডিউ প্ৰচেছ অফ ল যি নেকি আমেৰিকাৰ কনষ্টিটিউশ্যনৰ পৰা আহিছে এতিয়া কোৰ্ট হেচিছটো হৈছে মাগনা কাৰ্টাৰ ফাণ্ডামেণ্টেল প্ৰিন্সিপালটো যে ৰুলাৰ গৰাকী লৰ সদায় তলত থাকে লৰ কেতিয়াও ৰুলাৰ গৰাকী লৰ ওপৰত নাযায় সেই কথাষাৰতে কোৰ্ট হেচিছটো ইয়াতে মেনশ্যন কৰা গৈছে এতিয়া মাগনা কাৰ্টা কি কৈছে ৰিমেইন দ্য লিভিং ইউনিভাৰ্চেল বেঞ্চমাৰ্ক হয় কনষ্টিটিউচনেল গভৰ্নেন্সৰ কাৰণে আগতেও ইয়াতে মহাত্মা গান্ধীয়েও এই কথাষাৰ কৈছিল সেই কথাটো তেওঁ ইয়াত মেনশ্যন কৰিছে কিং চাৰ্লছৰ যি স্পিচ আছিল US কংগ্ৰেছত আৰ্টফুলি তেওঁ এই কথাষাৰ মেনশ্যন কৰি গ'ল এটা ডিপ্লমেটিক চিম্বলিজম উইদাউট কনফ্ৰণ্টেশ্যন ইয়াতে কি দেখা গৈছে কোনো এগৰাকী কণ্টেম্পৰেৰী লিডাৰৰ নাম লোৱা নাই বা পলিচি কিন্তু চাইটিং কৰা গৈছে শ্বেয়াৰ্ড এংলো আমেৰিকান লিগেল হেৰিটেজ কিং চাৰ্লছ থ্ৰীয়ে এটা পাৱাৰফুল ষ্টেটমেণ্ট দিলে অন চেকছ এণ্ড বেলেঞ্চৰ ওপৰত যিহেতু আমি দেখিছো এতিয়া গ্লোবেল অৰ্ডাৰত বা আমি বিভিন্ন সময়ত দেখো কেনেকুৱা ধৰণৰ আৰ্বিট্ৰাৰী ৰুলাৰ সকল তেওঁলোকে লাহেকে কি হৈছে গ্লোবেলি এৰাইজ হোৱা দেখা গৈছে গতিকে এই বস্তুটোৰ কাৰণে চেকছ এণ্ড বেলেঞ্চ এক্সিকিউটিভৰ ওপৰত বা মাগনা কাৰ্টাটো আকৌ সোঁৱৰাই দিয়া দেখা গৈছে এতিয়া ডেমক্ৰেচি চেল্ফ কাৰেক্টিং এথোচ স্পিচটোত কি চেলিব্ৰেট কৰা দেখা গৈছে মাগনা কাৰ্টা নট এজ এ ৰেলিক বাট এজ এ মৰেল কম্পাছ হৈ এইটো মৰেল কম্পাছ কাৰ প্ৰত্যেকগৰাকী লিডাৰৰ ই ৰিমাইণ্ড কৰে প্ৰত্যেকখন ডেমক্ৰেচি ইনক্লুডিং ইণ্ডিয়া যে কোনোবা যদি ইলেক্টেড মেণ্ডেট ইলেক্টৰেল মেণ্ডেট যদি পাইছে বা ইলেকশ্যনৰ পিছত ইলেক্ট হৈ তেওঁলোক লিডাৰ হিচাপে ৰিপ্ৰেজেণ্ট কৰিছে এখন কাণ্ট্ৰিত এইটোৱে কনফাৰ নকৰে তেওঁলোকক নিদিয়ে এবছলিউট পাৱাৰটো স্পিৰিট অফ লটো সদায় কি হয় ব্ৰুডিং স্পিৰিট ডিমাণ্ড কৰে লেজিসলেচাৰ আৰু জুডিচিয়াৰীয়ে এক্ট কৰে এজ এ ৰ'বাষ্ট গাৰ্জিয়ানছ এগেইনষ্ট both ব্ৰুড পাৰ্লিয়ামেণ্টাৰী মেজৰিটিয়ান আৰু সাটল সাবভাৰ্চনছ যিটো এক্সপ্লইট কৰে ইমোশনছ আৰু এথনিক চেণ্টিমেণ্ট
ৰুল অফ লৰ কথা ইয়াতে মেইনলি মেনশ্যন কৰি আছে ইউনিভাৰ্চেলিটি অফ দ্য মেছেজৰ কথা কৈছে যে মাগনা কাৰ্টা ইভলিউশ্যন কিহৰ পৰা দেখা গৈছে ফিউডেল চাৰ্টাৰৰ পৰা ইংলিছ বেৰনছ টু গান্ধীয়ান সকলোৱে কি ইউজ কৰিলে মাগনা কাৰ্টাৰ কথা ক'লে কুইন ভিক্টৰিয়াছ প্ৰক্লেমেশ্যন এজ ইণ্ডিয়াছ মাগনা কাৰ্টা এই সময়তো গান্ধীজীয়ে কৈছিল এলিনৰ ৰুজভেল্টৰ ভিজন আছিল ফৰ দ্য ইউনাইটেড নেশ্যন ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ চাৰ্চিলছ হোমেজ টু দ্য ল এবভ দ্য কিং এই নেৰেটিভটোৱে কি পজিশ্যন কৰে চাৰ্টাৰটো শ্বেয়াৰ্ড চিভিলাইজেশ্যন এছেট হয় নট এ ৱেষ্টাৰ্ণ ইম্পজিশ্যন এতিয়া ইণ্ডিয়া স্পেচিফিক ৰিজনেঞ্চ যদি চাওঁ এই এনালাইচিছটো ড্ৰ কৰা দেখা গৈছে পেৰেলেল কি হয় উইথ দ্য ইমাৰ্জেঞ্চি ইন ইণ্ডিয়া যেতিয়া নেকি ব্ৰুট লেজিছলেটিভ মেজৰিটিয়ে কি ছাছপেণ্ড কৰিছিল ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডিছমেণ্টেল কৰিছিল চেকছ এণ্ড বেলেঞ্চ এতিয়া কিং চাৰ্লছ থ্ৰী যিটো মেছেজ হয় এইটো যদিও এড্ৰেছ কৰা দেখা গৈছে ৱাশ্বিংটনত ইমপ্লিচিটলি কিন্তু এইটো আমি প্ৰত্যেকখন ডেমক্ৰেচিতে ইয়াৰ ৰেলিভেঞ্চ আছে বুলি বুজিব পাৰো এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি এই টপিকটো আমি চাওঁ ফিউডেল মনাৰ্ক হেল্ড নিয়াৰ এবছলিউট পাৱাৰ কোনটো সময়ত 12 to 13 চেঞ্চুৰী সময়কণত আমি এইটো দেখিছিলো আৰ্লি মডাৰ্ণ পেৰিয়ডত গ্ৰেজুৱেল ৰাইজ হ'ল পাৰ্লিয়ামেণ্টাৰী ইনষ্টিটিউশ্যন কমন ল আহিল প্ৰেচিডেণ্টছ ৰেষ্ট্ৰিক্টিং লয়েল প্ৰিৰগেটিভ এতিয়া এনলাইটেনমেণ্ট আৰু ছ'চিয়েল কন্ট্ৰেক্ট থিংকিং ফিলচফাৰ্ছ কেনেকুৱা লকৰ নিচিনা ৰুছৰ তেওঁলোকে কুৱেশ্যন কৰিলে ডিভাইন ৰাইটৰ কিঙৰ আৰু লগতে এডভকেট কৰিলে অথৰিটি ফ্ল'জ ফ্ৰম দ্য পিপল হু ৰিটেইন ৰাইটছ ৰুল অফ ল তাৰপিছতে আহিল ছেপাৰেশ্যন অফ পাৱাৰ্ছৰ কথা ক'লে কনচেণ্ট বিকম নিউ লেংগুৱেজ অফ লেজিটিমেচি এতিয়া 19th চেঞ্চুৰী কলনিয়েল আৰু ইম্পেৰিয়েল কণ্টেক্সত আমি কি দেখো কলনিয়েলিজম কোএক্সিষ্ট কৰে with liberal constitutionalism at the imperial core 20th century codified কৰা দেখা গ'ল কনষ্টিটিউশ্যনত আৰু গ্লোবেল ৰাইটছৰ কথা আহিল ৰিটেন কনষ্টিটিউশ্যন ফাৰ্মলি ইয়াতে কিহৰ লগত লিংক আপ হৈ আছে জুডিচিয়েল ৰিভিউ ৰাইটছ ছেপাৰেশ্যন অফ পাৱাৰ পোষ্ট কলনিয়েল ডেমক্ৰেচিছ আৰু ইমাৰ্জেঞ্চিছ আমি নিউ গ্ৰেট ডেমক্ৰেচিছ বিলাকত কি এডপ্ট কৰা দেখিছো কনষ্টিটিউশ্যনেল ফ্ৰেমৱৰ্ক বাট অফেন ফেচ ইণ্টাৰনেল ক্ৰাইচিছ যদিও ফেচ কৰে যেনেকৈ চিচেশ্যনিজম কমিউনেল ষ্ট্ৰাইফ ইকনমিক শ্বক ইমাৰ্জেঞ্চিছ আৰু ষ্ট্ৰং লিডাৰ পলিটিক্স পিৰিয়ডিকেলি কিন্তু থ্ৰেটেন কৰি আহিছে এনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যন বিলাকৰ যি চেক থাকে যেনেকৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ছাপ'জ এজ এন এক্সাম্পল লওঁ allegation লগোৱা দেখা যায় raising questions about resilience of rule of law 21st century elected strong men আৰু subtle erosion এটা manipulation of law and institution দেখা যায় weakening of media and civil society আৰু এই সময়খনত rulers অকল যে above নহয় law সেই কথাষাৰ ডিসকাশনটো এতিয়া আহিছে এটা লজিক্যাল আৰু ফিলচফিক্যাল বেসটো যদি চাওঁ কোৰ লজিক্যাল ষ্ট্ৰাকচাৰ প্ৰিমাইজ ওৱানত কি কৈছে হিউমেন বিংছ সদায় হিউমেন বিংছৰ কি আছে ডিগনিটি আৰু ৰাইটছ তেওঁলোক এজ এ হিউমেন বিং হিচাপে তেওঁলোকৰ ওচৰত থাকে ইনহেৰেণ্ট কৰে আৰু প্ৰিমাইজটোত যদি পাৱাৰটো কনচেন্ট্ৰেট হোৱা দেখা যায় এজনৰ ওচৰত ই কি কৰে সেই মানুহজনক হয়তো আৰ্বিট্ৰাৰী কৰি দিব পাৰে আৰ্বিট্ৰাৰী ৰুলাৰ হিচাপে আৰু এবিউজ কৰিব পাৰে পাব্লিকক জনসাধাৰণ যদি তাত কোনো বাধা নাথাকে কনষ্ট্ৰেইন নাথাকে এতিয়া কনক্লুজনত ইয়াত আমি কি বুজিব পাৰো সেইকাৰণে লেজিটিমেট পলিটিকেল অৰ্ডাৰ প্লেচ কৰিব লাগে ল আৰু এথিক্স এবভ ৰুলাৰ্ছ আৰু সাবজেক্ট টু এক্সিকিউটিভ ডিচিশন টু চেকছ এণ্ড বেলেঞ্চ এজাম্পশ্যনছ এবাউট হিউমেন নেচাৰ আৰু পাৱাৰ ইয়াত কি কৈছে পাৱাৰে কি কৰাপ্ট কৰে আনলেছ ৰিষ্ট্ৰেইন বাই ইনষ্টিটিউশ্যন এণ্ড নৰ্মছ গতিকে পাৱাৰ দিয়াৰ লগতে আমি ষ্ট্ৰং ইনষ্টিটিউশ্যন আৰু ষ্ট্ৰং ৰুলছ এণ্ড ৰেগুলেশ্যন লৈ আহিব লাগে মেজৰিটিজ দেমছেলফ কেনেকুৱা হ'ব পাৰে মেজৰিটি ইয়াতে পাৱাৰ পোৱাৰ পিছত হয়তো অপ্ৰেছিভ হৈ যাব পাৰে গতিকে নিউমাৰিকেল যি লেজিটিমেচি তেওঁলোকে ইলেকশ্যনৰ পিছত পায় সেইটো কিন্তু ইকুৱেল নহয় মৰেল লেজিটিমেচিৰ লগত ফিলচফিকেল গ্ৰাউণ্ডিং যদি আমি চাওঁ নেচুৰেল ল ট্ৰেডিশ্যনত কিছুমান প্ৰিন্সিপালছ আছে যিটো নেকি লাই কৰে এবভ পজিটিভ ল যেনেকৈ ৰাইট টু লাইফ ফেয়াৰনেছ নন আৰ্বিট্ৰেৰিনেছ ৰিপাব্লিকান থটত ইয়াত কি আছে ফ্ৰীডম এজ নন ডমিনেশ্যন ফ্ৰীডমটো কেনেকুৱা হয় নট মেয়াৰলি এবচেঞ্চ অফ ইণ্টাৰফেৰেঞ্চ কিন্তু এবচেঞ্চ অফ আৰ্বিট্ৰেৰী পাৱাৰ
আৰ্বিট্ৰেৰী পাৱাৰটো যদি থাকে তেতিয়া কিন্তু ফ্ৰীডম আছে বুলি আমি কেতিয়াও সম্পূৰ্ণকৈ ফ্ৰীডম আছে বুলি ক'ব নোৱাৰো লিবাৰেল এইটো ৰিপাব্লিকানৰ থট হয় এতিয়া লিবাৰেল কনষ্টিটিউচনেলিজমত কি হয় ৰাইটছ বা সেপাৰেশন অফ পাৱাৰ ৰুল অফ ল এই বস্তুবিলাক সদায় নন নেগচিয়েবল হয় গভৰ্ণমেণ্টৰ কাৰণে তেওঁলোকৰ কাৰণে সদায় সেপাৰেশন অফ পাৱাৰ চেকস এণ্ড বেলেঞ্চ ৰুল অফ ল থাকিবই লাগিব এইষাৰ আমাক লিবাৰেল কনষ্টিটিউচনেলিজমৰ ফালৰ পৰা আমি কথাষাৰ বুজিব পাৰো এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত ইয়াৰ ফলত কি হ'ব পাৰে আৰ্বিট্ৰাৰী এক্সিকিউটিভ পাৱাৰতে কি হিট কৰে উইকাৰ ফাৰ্ষ্ট মাইনৰিটিজ সকলক ডিচেণ্টাৰ যিসকলে অসমৰ্থন কৰে তেওঁলোকক মাইগ্ৰেণ্টছ প'ৰ এতিয়া ৰুল অফ ল আৰু চেকস এণ্ড বেলেঞ্চে কি প্ৰটেক্ট কৰে ছ'চিয়েল যি কহেশ্যন ইউনিটি ফেয়াৰ ট্ৰিটমেণ্ট এই বস্তুবিলাকক প্ৰটেক্ট কৰে পলিটিকেল ডাইমেনশ্যনত হেল্ডি চেকস এণ্ড বেলেঞ্চে কি এনহেন্স কৰে লেজিটিমেচি অফ দ্য গভৰ্ণমেণ্ট legal dimensionত concept like due process judicial review independence of judiciary কি operationalize কৰে magna idea to great idea to at international dimensionত global human rights framework embody a shared international magna carta যিটো constraint কৰে state বিলাকক arbitrary হোৱাৰ to economic dimensionত predictable law bound governance কি encourage কৰে সদায় investment encourage কৰে long term planning to ভাল হয় আৰু ইকনমিটো ভাল হৈ আহে এতিয়া এনচিআৰটি লিংকেজেস যি আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড ইউপিএসসি সিলেবাস ৱে ফৰৱাৰ্ডত ষ্ট্ৰেংথেন কৰিব লাগিব ইনষ্টিটিউচনেল চেক এনচিঅৰ কৰিব লাগিব ইণ্ডিপেণ্ডেণ্ট আৰু কেপাচিটি অফ জুডিচিয়াৰী হৈ গ'ল ইলেকশ্যন কমিশ্যনৰ অভাৰচাইট যি বডিজ আছে ইনফৰমেশ্যন কমিশ্যন এটা ইণ্টাৰফেয়াৰ হ'ব দিব নালাগিব এক্সিকিউটিভ সকলক ডিপেণ্ড কনষ্টিটিউচনেল লিটাৰেচি আৰু চিভিক এডুকেশ্যন আনিব লাগিব ইণ্টিগ্ৰেট কৰিব লাগিব কনষ্টিটিউচনেল যি ভেলিউজ ৰাইটছ ডিউটিজ আছে স্কুলৰ পৰা কলেজ কাৰিকুলামত নেৰো কৰিব লাগিব স্কোপ অফ বেক সিকিউৰিটি আৰু ইমাৰ্জিং প্ৰভিজন এনচিঅৰ কৰিব লাগিব ষ্ট্ৰং সেফগাৰ্ডছ আৰু টাইম লিমিটছটো ইনষ্টিটিউচনেলাইজড এথিক্স ট্ৰেইনিং দিব লাগিব হুইচেল ব্লোৱাৰ সকলক প্ৰটেকশ্যন দিব লাগিব আৰু ট্ৰান্সপাৰেণ্ট এছেট ডিছক্লোজাৰ কৰিব লাগিব আৰু এম্পাৱাৰ কৰিব লাগিব চিভিল ছ'চাইটি মিডিয়াক আৰু এম্বেড কৰিব লাগিব ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছৰ ষ্টেণ্ডাৰ্ডটো ইউজ কৰিব লাগিব আমাৰ ফৰেন পলিচি ছাপোৰ্ট কৰিবৰ কাৰণে ৰুল অফ লৰ নৰ্মছৰ নিচিনাবোৰক এতিয়া ইয়াতে PYQ দিয়া আছে নেক্সট আৰ্টিকেলটো লৈ আহিছিল এছিয়াছ ইলিউচিভ সাৰ্চ ফৰ ফাইনেন্সিয়েল সেফটি এছিয়ানছ এতিয়া এছিয়ান এণ্ড এছিয়ান প্লাছৰ কথা ইয়াতে উল্লেখ আছে এছিয়ান প্লাছ 3 এতিয়া প্ৰথমে বুজিব লাগিব এছিয়ান প্লাছ 3 কি হয় এছিয়ান প্লাছ 3 মিন্স 10খন এছিয়ান কাণ্ট্ৰিজ আৰু লগতে চাইনা জাপান সাউথ কোৰিয়া ইম্পৰ্টেণ্ট ৰিজনেল ফ্ৰেমৱৰ্ক হয় কৰ ইষ্টৰ আৰু সাউথ ইষ্ট এছিয়াৰ য'ত নেকি কিহৰ ওপৰত কাম কৰে ইয়াত ফাইনেন্সৰ ওপৰত ট্ৰেডৰ ওপৰত সাপ্লাই চেইন আৰু মেক্ৰ' ইকনমিক কণ্ডিশ্যনৰ ওপৰত এতিয়া এই আৰ্টিকেলত এছিয়ান প্লাছ 3 কেনেকুৱা ধৰণে বৰ্তমানৰ যি গ্লোবেল ক্ৰাইচিছ চলি আছে ফাইনেন্সিয়েল স্পেচিয়েলি আফটাৰ মিডল ইষ্টৰ ৱাৰৰ পাছত এতিয়া কি কৰিব লাগে তাক এডপ্ট কৰা কথালৈ এই 18 কেইগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া চিয়াং মাই ইনিচিয়েটিভ মাল্টিলেটাৰেলিজমৰ কথা ইয়াতে কৈছে CMIM এইটো মই শৰ্ট ফৰ্মত কম নেক্সট টাইমত ৰিজনেল কাৰেন্সি স্বাপ এৰেঞ্জমেণ্ট হয় কাৰ মাজত এছিয়ান 3 কাণ্ট্ৰিজ বিলাকৰ মাজত চিয়াং মাই ইনিচিয়েটিভ মাল্টিলেটাৰেলিজম এতিয়া ইয়াৰ পাৰপজটো কি হয় ইয়াৰ উদ্দেশ্যটো হৈছে ইমাৰ্জিং যি লিকুইডিটি ছাপোৰ্ট ইমাৰ্জেঞ্চি লিকুইডিটি ছাপোৰ্ট প্ৰভাইড কৰা যেতিয়া বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ বা ষ্ট্ৰেছ ফিল কৰিব এই এছিয়ান প্লাছ 3 কাণ্ট্ৰিবিলাকে সেই সময়ত ইনষ্টেণ্টলি কি কৰা মানিটাৰী ছাপোৰ্ট ফাইনেন্সিয়েল ছাপোৰ্ট প্ৰভাইড কৰা কাৰেন্সি স্বাপ এৰেঞ্জমেণ্টটো কি হয় যেতিয়া এখন কাণ্ট্ৰিয়ে এক্সচেঞ্জ কৰে নিজৰ কাৰেন্সিটো উইথ আনাদাৰ কাণ্ট্ৰিজ কাৰেন্সি এতিয়া পেইড ইন কেপিটেল ফাণ্ডৰ কথা ইয়াত বাৰে বাৰে উল্লেখ কৰা হৈছে পেইড ইন কেপিটেল ফাণ্ডছ মিন্স যেতিয়া মেম্বাৰসকলে একচুৱেলি কি কৰে ডিপজিট কৰে মানিটো তেওঁলোকে কমন ফাণ্ড হিচাপে যাতে যিকোনো ধৰণৰ যদি ইন ফিউচাৰ প্ৰব্লেম হয় সেইটো তেওঁলোকে ইউজ কৰিব পাৰে এইটো ডিফাৰেণ্ট হয় প্লেজ বেড চিষ্টেম আগতে কেনেকুৱা আছিল প্লেজ দিব লাগিব তাৰপিছত তেওঁলোকে লোন পাব য'ত কাণ্ট্ৰিজ মেয়াৰলি প্ৰমিছ কৰিছিল কণ্ট্ৰিবিউট হুৱেন ৰিকুৱাৰ্ড কিন্তু পেইড ইন কেপিটেল মাৰ্কেটছটো কি হয় এইটো ফাষ্টাৰ হয় এই ফাণ্ডটো পেইড ইন কেপিটেল ফাণ্ডটো আৰু মোৰ ক্ৰেডিবল হয় ইমিডিয়েটলি ইয়াত ইউজ কৰিব পাৰে এই কোৰ ইছ্যুটোৱে ইয়াতে কি কৈছে যে ইষ্ট আৰু সাউথ ইষ্ট এছিয়ান যি ইকনমিক হয় ইয়াক ষ্ট্ৰেংথেন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ৰিজনেল ফাইনেন্সিয়েল ছেফটিৰ কাৰণে ট্ৰান্সফৰ্ম কৰিব বিচাৰিছে CMIM যিটো ফ'ৰাম হয় ইনিচিয়েটিভ হয় ফ্ৰম এ প্লেজ বেড স্বাপ এৰেঞ্জমেণ্ট ইনটু এ মোৰ ক্ৰেডিবল
paid in capital structure মানে এতিয়া যেতিয়াই দৰকাৰ হয় এই এছিয়ান প্লাস 3 কান্ট্ৰি কিখনে কি কৰিব ক্যাপিটাল পুল কৰিব আৰু যাক দৰকাৰ পৰিব তেওঁলোকক প্ৰভাইড কৰিব যদি বেলেন্স অফ পেমেন্টৰ যদি স্ট্ৰেছ হয় ক্ৰাইসিস হয় এনেকুৱা সময়ত এই ডিপাৰ আৰ্গুমেন্টটো ইয়াতে হৈছে যে যেটো প্ৰেজেন্ট বৰ্তমানৰ যে গ্লোবাল ফাইনান্সিয়াল আৰ্কিটেকচাৰ হয় ই ৰিমেইনছ কৰে হেভিলি কাৰ ওপৰত আমি এতিয়াও ডিপেন্ড কৰি আছো ইন্টাৰনেশনাল মনিটাৰী ফান্ড আৰু ইউএস ডলাৰ সিস্টেমৰ নিচিনা এতিয়া আইএমএফ ৰ অল্টাৰনেটিভ হিচাপে লৈ আহিব বিচাৰে CMIM countries facing liquidity stress often prefer কৰে IMF ৰ support to Federal Reserve swap lines or bilateral arrangement because কাৰণ এতিয়া কি হৈ আছে ৰিজনাল যি মেকানিজম আছে CMIM ৰ নিচিনা ইনিচিয়েটিভ অফেনলি এতিয়ালৈকে কি হৈ আছিল স্লো আছিল কন্ডিশনাল আছিল আন্ডাৰ ইউজড আছিল গতিকে propose the paid in capital model হয় এটো কি কৰিব পাৰে CMIM ক বেছিকৈ সিমিলাৰ কৰিব পাৰে সিমিলাৰলি ইয়াক ইউজ কৰিব পাৰে ৰিজনাল আমাৰ এছিয়াৰ IMF হিচাপে it would allow ASEAN plus 3 countries create stronger আৰু more autonomous liquidity arrangement এতিয়া ইয়াতে টেনশন এটা আছে হেতু হৈছে যে সার্ভেইলেন্স মেকানিজমৰ কাৰণে IMF ৰ ওপৰত কি কৰিব লগিয়া হয় ডিপেন্ড কৰিব লগিয়া হয় এতিয়া 18 গৰাকীয়ে কৈছে যে ASEAN plus 3 যেটো গ্ৰুপ হয় তাতো এই সার্ভেইলেন্স মেকানিজম আনিব লাগে ভোটিং ফৰ্মুলা লেন্ডিং ৰুলস ডিসপিউট ৰিজল্যুশন ফ্ৰেমৱৰ্ক এইবিলাক ষ্ট্ৰং কৰিব লাগে এতিয়া historical evaluation যদি চাও 1977 ত ASEAN swap arrangement original 5 ASEAN members সকলে short term dollar swap facility কাৰণে তেওঁলোকে ক্ৰিয়েট কৰিছিল 1997-98 ত ASEAN financial crisis দেখিলো আৰু জাপানে প্ৰপোজ কৰিলে AMF proposal টো Next 2000 ত আমি দেখিলো birth of the Chiang Mai initiative এতিয়া Chiang Mai initiative ASEAN plus 3 expand হল আৰু লগতে ASEAN swap arrangement আৰু added a first wave of bilateral swap 2019 ত multilateralization of CMIM আমি দেখিলো লাহে লাহে members বাহিলে 2014 ৰ পৰা double up the pool তেওঁলোক প্ৰথমতে একদম কম আছিল $120 billion by 2009 টাৰ্গেট কৰিছিলে এতিয়া সাইজ ইনক্ৰিজ হৈ $240 billion আমি দেখিলো Then 2020-21 ত pandemic stress test আৰু failure দেখা পোৱা গল আৰু 2026 ত Samarkand statement ত কি কৈছে finance minister সকলে agree কৰিছে recently 3rd May তাৰ transition কৰিবৰ কাৰণে paid in capital structure ৰলৈ যাতে তেওঁলোকৰ যদি problem হয় in future তেওঁলোকে help কৰিব পাৰে এতিয়া লজিক্যাল আৰু ফিলসফিক্যাল বেসত কালেক্টিভ অ্যাকশন আৰু ৰিজনাল পাব্লিক গুডৰ কথা কৈছে ইয়াতে কি মেনশন কৰিছে যে ফাইনান্সিয়াল যি ষ্টেবিলিটি হয় সদায় ৰিজনাল পাব্লিক গুড হয় প্ৰত্যেকখন কান্ট্ৰিয়ে বেনিফিটস হয় যদি নেইবাৰ্স অৰ ইকনমিক কন্ডিশনটো ভাল হয় আৰু লগতে ভাল ৰিলেশন এটা থাকে আৰু লগতে CMIM এ কি ট্ৰাই কৰিছে সলভ কৰিব কাৰণে কালেক্টিভ অ্যাকশন প্ৰবলেম এটা ক্ৰিয়েটিং এ কম্পালসৰি ইন্সুৰেন্স পুল এই লজিকটোৱে কি কয় মিউচুৱেলাইজ ৰিজাৰ্ভ সদায় চিপাৰ হয় প্ৰত্যেকখন কান্ট্ৰিয়ে সেলফ এচিউৰ্ড ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ কালেক্ট কৰি ৰখাতকৈ ইন ফিউচাৰৰ কাৰণে যেতিয়া কালেক্টিভ ৱেট তেওঁলোকে এনেকুৱা ধৰণৰ কাম কৰে হেতু সদায় কি বুলি কৈছে ইয়াতে লজিক্যাল আৰু ফিলসফিক্যাল বেসটোৰ পৰা এটো কি হয় কালেক্টিভ অ্যাকশনটো সদায় বেনিফিচিয়াল হয় realism versus liberalism in international monetary economy এটা realist lens to কি explain কৰে কি কাৰণে US আৰু IMF এ কি তেওঁলোকে বিচৰা নাছিল জাপানে যেটো প্ৰপোজাল দিছিল জাপানৰ প্ৰপোজালটো কি আছিল এছিয়াটো ইন্টাৰনেশনাল মনিটাৰী ফান্ডৰ নিচিনা এটা ইনিচিয়েটিভ গঠন কৰিব লাগে বুলি তেওঁলোকে যেতিয়া কৈছিল সেই আইডিয়াটো তেওঁলোক ইউএসএ পছন্দ কৰা নাছিল কাৰণ কিয় পছন্দ কৰা নাছিল ইউএস আৰু আইএমএফ এ সদায় বিচাৰিছিল যে তেওঁলোকে হেজিমনিক পজিশন এটা গ্লোবাল ফাইনান্সিয়াল গভৰ্নেন্সত ৰাখে কিন্তু এনেকুৱা ধৰণৰ যেতিয়া নতুনকৈ লিবাৰেল ইনষ্টিটিউশনালিষ্ট লেন্সত আকৌ কি বুলি কোৱা হয় যে PIC যেনেকৈ পেড ইন ক্যাপিটালৰ নিচিনা ফান্ড যদি গঠন কৰা হয় ফাংশনাল ৰেসপন্স হয় মাৰ্কেট ফেলিয়াৰ হয় আৰু ৰিজনাল ইনষ্টিটিউশন ক্যান ডিজাইন কৰিব পাৰে কনটেক্সট সেনসিটিভ প্ৰগ্ৰামছ বেটাৰ দেন ডিসটেন্স ওয়াশিংটন বেসড অন এতিয়া লিবাৰেল ইনষ্টিটিউশনালিষ্ট সকলে এই কথাষাৰে কয় যে বেলেগৰ ওয়াশিংটনৰ যেটো প্ৰগ্ৰাম হয় বা তেওঁলোকৰ ওপৰত বেস কৰি পলিসি অনাতকৈ যেতিয়া ৰিজনৰ ওপৰত বেস কৰি ইনষ্টিটিউশন অনা হয় বা এনেকুৱা ধৰণৰ আমি ইনিচিয়েটিভ লওঁ তেতিয়া এটো বেছি বেনিফিচিয়াল হয় এটা মাল্টি ডাইমেনশনাল এনালাইসিসত সোসাইটি ক্ষেত্ৰত অৰ্ডিনাৰী সিটিজেন গ্লোবাল ৰিজনাল সেফটি নেট কি মিন কৰে ফিউৱাৰ সাডেন অস্টাৰিটি মেজাৰ্স ডিউৰিং ক্ৰাইসিস সাইকোলজিক্যাল কমফৰ্ট এটা থাকে আৰু লগতে যদি এনেকুৱা কৰিব নোৱাৰে তেতিয়া কিন্তু অকনমান পাব্লিক সিনিজমো আমি দেখো
পলিটিক্যালি চাইনাই কি ইউজ কৰিব বিচাৰে CMIM প্লেটফৰ্মটো প্ৰজেক্ট কৰিবলৈ নিজকে ৰেসপন্সিবল ৰিজনাল লিডাৰ হিচাপে আৰু জাপানে কি কৰিব বিচাৰে sees it as a way to maintain influence in the face of the China's rise প্ৰত্যেকে নিজৰ নিজৰ ইন্টাৰেষ্টৰ ওপৰত কাম কৰিব বিচাৰে লিগেলি যদি চাওঁ এইটো কি এন্টায়াৰলি ৰিকুৱায়াৰ কৰে ট্ৰিটি উইথ লিগেল পাৰ্চনেলিটি প্ৰিভিলেজেছ ইমিউনিটিজ ইন্টাৰনেশ্যনেলি ফাংচনিং এইটো কি কৰিব টেকনলিক শিফট হৈ যাব এনেকুৱা ধৰণৰ ইনিচিয়েটিভ এটা অনাৰ লগে লগে গ্লোবেল ইকনমিক গভৰ্নেন্সত আগতে যি ৱেষ্টৰ ওপৰত ডিপেণ্ড কৰা হৈছিল এতিয়া লাহেকৈ ৰিজনেল ইনষ্টিটিউচনৰ ওপৰত কি কৰিব ডিপেণ্ড কৰিব ইকনমিক ফৰ ইমাৰ্জিং এছিয়াৰ কাৰণে PIC যিটো ফাণ্ড হয় কি ৰিডিউচ কৰে নিড ফৰ কষ্টলি সেলফ ইনস্যুৰেন্স থ্ৰু এক্সেছ ৰিজাৰ্ভ একিউমুলেশ্যন আৰু লগতে ইকনমিৰ কাৰণে এইটো এটা সেফটি নেটৰ নিচিনা হ'ব ৰিজনেল যি এছিয়াৰ কান্ট্ৰি হয় সেই এছিয়ানৰ কান্ট্ৰি কেইখনৰ মাজত লিংকেজেছ আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ক্ৰিয়েট এ ক্ৰেডিবল ৰিজনেল সাৰ্ভেইলেন্স ইউনিট এছিয়ান +3 এতিয়া কি কৰিব লাগে ইণ্ডিপেণ্ডেণ্ট মেক্ৰ ইকনমিক সাৰ্ভেইলেন্স বডি ক্ৰিয়েট কৰিব লাগে য'ত নেকি প্ৰফেচনেল এক্সপাৰ্ট থাকে ইকনমিষ্ট থাকিব ফাইনেন্সিয়েল এক্সপাৰ্ট থাকিব লগতে এডপ্ট কৰিব লাগিব বেলেন্স ভোটিং সিস্টেম এটা যাতে কোনো এখন কান্ট্ৰিয়ে ইয়াত কি ডমিনেট কৰিব নোৱাৰে সকলোৰে মাজত বেলেন্স ৱেট ভোটিং সিস্টেমটো থাকে সেপাৰেট ইমাৰ্জিং লিকুইডিটি ফ্ৰম ষ্ট্ৰাকচাৰেল বেল আউট এৰে কুইক ডিস্টাৰ্বিং শৰ্ট টাৰ্ম লিকুইডিটিটো এক্সট্ৰাকে ৰাখিব লাগে আৰু ষ্ট্ৰাকচাৰেল বেল আউটৰ কাৰণে বেলেগ কৰিব লাগে ৰিডিউচ কৰিব লাগিব IMF লিংকেজেছ গ্ৰেজুৱেলি ইনষ্টিড এব্ৰাপ্টলি বা খুব সোনকালে IMFৰ লগত লিংকেজেছটো নাইকিয়া কৰাতকৈ গ্ৰেজুৱেলি এইটো কৰিব লাগে ইনষ্টিটিউচনেলাইজ ক্ৰাইচিছ সিমুলেশ্যন এক্সাৰচাইজ এনচিঅ কৰিব লাগিব ট্ৰান্সপাৰেন্সি উইথ কনফিডেন্সিয়েলিটি ইন্টিগ্ৰেট ক্লাইমেট আৰু এনাৰ্জি ৰিস্ক লগতে বিল্ড ট্ৰাষ্ট থ্ৰু লিমিটেড একশ্যনছ এটা PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে এ নিউ ষ্টাৰ্ট এগেইনষ্ট নইজ পলিউশ্যন এতিয়া 18 গৰাকীয়ে নইজ পলিউশ্যনৰ কথা মেনশ্যন কৰিছে তেওঁ কৈছে যে নইজ পলিউশ্যনটো এতিয়াও ইমান এৱেৰনেছ নহয় মানুহৰ মাজত কিন্তু ইয়াৰো হেলথ ইম্পেক্ট আছে যেনে আমাৰ ইণ্ডিয়াত কেনেকুৱা ধৰণে লাহে লাহে নইজ পলিউশ্যনটো যিকোনো ধৰণৰ চেলিব্ৰেশ্যনত বহুত বেছি হয় আৰু কিন্তু পলিটিকেলি একো এনেকুৱা উইল দেখা নাযায় যে নইজ পলিউশ্যনটো বন্ধ কৰে সেই কথাষাৰকে এটা 18 গৰাকীয়ে মেনশ্যন কৰিছে কি টাৰ্মছৰ এটা আছে নইজ পলিউশ্যনটো কি হয় ৰেফাৰ মানে আনৱান্টেড এক্সেছিভ হাৰ্মফুল সাউন্ড যিয়ে ডিস্টাৰ্ব কৰে নৰ্মেল হিউমেন লাইফ পাব্লিক অৰ্ডাৰ হেল্থ হিয়াৰিং স্লিপ এণ্ড ইকলজিকেল বেলেন্স এতিয়া ডেচিবেল অৰ DB এইটো ইউনিট হয় য'ত মিজাৰ কৰা হয় সাউণ্ডৰ ইন্টেন্সিটিটো নৰ্মেলি কি হয় নৰ্মেল যিটো কনভাৰচেশ্যন থাকে সেইটো 50 to 60 ডেচিবেলৰ ভিতৰত থাকে হেভি ট্ৰাফিক যেতিয়া হয় 80 to 90 ডেচিবেলৰ ভিতৰত থাকে কিন্তু হুইসেল যেতিয়া বজোৱা যায় লাউড স্পিকাৰ ক্ৰেকাৰ্স এইবিলাক যেতিয়া ফায়াৰ ক্ৰেকাৰ্স মানুহে জ্বলায় তেতিয়া ইয়াৰ কি হয় 85 যি ডেচিবেল হয় সেইটো পাৰ কৰি যায় আৰু সেফটি যিটো লিমিট হয় সেফ লিমিটটো ক্ৰস কৰি যায় এতিয়া এম্বিয়েন্ট নইজ মানে কি বেকগ্ৰাউণ্ড সাউণ্ড এনভাইৰনমেন্টত যে থাকে ইনক্লুডিং যেনেকৈ ট্ৰাফিক হৈ গ'ল মাৰ্কেট কনষ্ট্ৰাকশ্যনৰ পৰা আহে জেনেৰেটৰ্ছ পৰা আহে ৰিলিজিয়াছ ইভেন্টৰ পৰা আহে পলিটিকেল ৰেলিজৰ পৰা আহে এইবোৰক এম্বিয়েন্ট নইজ বুলি মেনশ্যন কৰিছে নইজ পলিউশ্যন ৰুলছ কেতিয়া আহিছিল 2000 চনত এটা চেন্ট্ৰেল আৰ্গুমেন্টটোৱে এই 18 গৰাকী এটা উল্লেখ কৰিছে যে নইজ পলিউশ্যন লাহে লাহে ইণ্ডিয়াৰ কি হৈ গৈছে মোষ্ট একচেপ্টেড আমি এতিয়া খেল এখন জিকিলেও ইয়াতে 18 গৰাকীয়ে মেনশ্যন কৰিছে যে খেল জিকিলে বা কোনোবা পলিটিকেল পাৰ্টি এটা জিকা লগালক কি কৰে হুইসেল ব্লো ইমান বেছি কৰে যে এনভাইৰনমেন্ট ডিগ্ৰেডেশ্যন হয় ইয়াৰ ফলত নইজ পলিউশ্যন হয় সেইটোৱে কৈছে যে এইটো মোষ্ট একচেপ্টেড এতিয়া কাইণ্ড অফ পলিউশ্যন হয় form of environmental degradation despite mounting evidence তেওঁ ইয়াতে এভিডেন্সও দিছে যে কেনেকুৱা ধৰণে সেভিয়াৰ হেলথৰ প্ৰবলেম আছে সোশিয়েল কষ্ট এটা আছে কাৰণ হিয়াৰিং লছ কৰে এতিয়া কি পইণ্টছত তেওঁ সাপোৰ্টিং এভিডেন্সত দিছে যে পাৰভেচিভনেছ আৰু টলাৰেন্স from cricket chairs to victor procession তেওঁ এক্সাম্পলও দিছে কেনেকৈ তামিলনাডুত ৰিসেন্টলি হ'ল হাই ডেসিবেল সাউণ্ডে কি সেলিব্ৰেট কৰে এক্সপ্ৰেছন অফ জয় আৰু পলিটিকেল ষ্ট্ৰেংথ কালচাৰেল আৰু পলিটিকেল একচেপ্টেন্স সেইকাৰণে এনেস্থেচাইজ কৰিছে মানুহক গম নোপোৱা কৰি দিছে পাব্লিক নইজটোৰ যে এই এনেকুৱা ধৰণৰ নইজৰ হাৰ্মফুল ইফেক্ট হেলথত আছে সেই কথাষাৰ হেল্থ কনচিকুৱেন্সৰ ডাটাত তেওঁ কৈছে যে সিংগল যে পি হুইসেল খুব যেতিয়া বহুত বেছি আৱাজ ওলোৱা হুইসেল বজোৱা হয় সেইটো ব্লাষ্ট কৰে জেনেৰেটস 104 to 106
16 decibel, well above 85 decibel. WHO কি attributes কৰিছে 16% of disable hearing loss হোৱাৰ কাণেৰে নুশুনা এই এনেকুৱা ধৰণৰ ইমান বেছিকৈ নইজ পলিউশনৰ কি আছে contribution আছে ইণ্ডিয়াত approximately 6.3 crore people আছে যাৰ হিয়াৰিঙৰ প্ৰবলেম আছে studies in industrial cohort কি ৰিভিল কৰিছে 49% of prevalence of noise induced hearing loss এতিয়া ইয়াৰ ভিতৰত 49% pollution noise pollutionৰ কাৰণে hearing loss কৰিছে আকৌ hearing lossৰ উপৰিও noise কি disturb কৰে sleep disturb কৰে stress কৰে hormones causes কৰে বিভিন্ন ধৰণৰ disease and impair কৰে children সকলৰ cognition data gaps আৰু monitoring failure আমাৰ ইয়াতে আছে NANMN এটো আমাৰ কি আছে noise pollution এটো এটা কি হয় মেকানিজম হয় যত নেকি মিজার কৰা যায় 70টা ষ্টেচন আছে আমাৰ ইয়াত বৰ্তমান 80% অফ সাইটস ইয়াৰে ভিতৰত ব্ৰিজ কৰে নয়েজৰ লিমিটস 2019 চনৰ ডেটা আছে কিন্তু বিগাৰ যে টাউন হয় হিন্দি হাৰ্টল্যান্ডত যি আছে নৰ্থ ইষ্ট এতিয়াও আনমনিটৰড হৈ আছে মনিটৰ কৰিব পৰা নাই NANMNৰ ষ্টেচনে নাই মনিটৰ কৰিব কাৰণে গতিকে ইয়াতে গেপ আছে ডেটা গেপ উইক লিগেল এনফোর্সমেন্ট নয়েজ পলিউশন রুল 2000ত যদিও সেট কৰা হৈছিল ক্লিয়াৰ লিমিটটো কিন্তু ৰেয়াৰলি ইয়াক এনফোর্স কৰা দেখা যায় সেন্ট্রাল পলিউশন কন্ট্রোল বোর্ডে অনলি রিসেন্টলি প্রপোজ কৰিছে মনিটাৰী পেনাল্টি যদি কোনোবাই ব্ৰিজ কৰে তেতিয়া মনিটাৰী পেনাল্টি ল'ব বুলি জাস্ট অলপ দিনৰ আগতহে ইয়াৰ CPCB এ propose কৰিছে because of loudest noise often comes from even politicians are reluctant to police এতিয়া political apathy আছে কোনো ধৰণৰ মেজৰ পাৰ্টি বিলাকে এই বিষয়টোৰ ওপৰত কাম কৰিব নিবিচাৰে constructive possibility new political force like TVK unburdened by compromise of the older parties possess political capital to reset norms ইয়াতে থৰগৰাকে উল্লেখ কৰিছে এটা হিষ্টৰিকেল ইভালুয়েশনত যদি চাওঁ প্ৰি ইন্ডিপেন্ডেন্স এৰা ট্ৰেডিশনাল ইণ্ডিয়ান সোসাইটি কি শেয়াৰ কৰিছিল ফেস্টিভ নয়েজ আছিল ড্ৰাম বেল ফায়াৰ ক্ৰেকাৰ্স কিন্তু মেকানাইজড আছিল আৰু এম্প্লিফাইড সাউন্ডটো বহুত এবসেন্ট আছিল এতিয়া যেহেতু মডাৰ্ন টেকনলজিৰ যুগ হয় এতিয়া সাউন্ডটো বহাবৰ কাৰণে বহুত বেছি ডাঙৰ কথা নহয় 1986 ত এনভায়ৰনমেন্ট প্ৰটেকচন এক্ট আহিলে যত ডিফাইন কৰিলে এনভায়ৰনমেন্টাল পলিউটেন্টস ব্ৰডলি ইয়াতে নয়েজ পলিউশনকো ইনক্লুড কৰা দেখা গল 1990 ত ৰাইজিং পাব্লিক ইন্টাৰেষ্ট লিটিগেশন লিংক নয়েজ to the right to life under article 21 কোর্টে start কৰিলে treat কৰিব কাৰণে noise is a public hazard বা health hazard 2000 ত noise pollution rules আহিলে যত notify কৰা হল prescribed zone wise ambient noise standard 2005 ত Supreme Court in forum prevention of environment versus sound pollution of Union of India কি কৰিলে ban কৰিলে fire crackers 10টা বজাৰ পৰা ৰাতি 6টা বজালৈকে অৰ্ডাৰ কৰিলে strict enforcement of noise limits on loudspeaker 2011 চনত Central Pollution Control Board launch কৰিলে National Ambient Noise Monitoring Network 7খন cityত with 35 station বৰ্তমান expand কৰা হৈছে 70 by 2015 2018 Central Pollution Control Board propose কৰিলে financial penalties for noise violation by 20 পৰা 22 যদি চাওঁ pandemic induced lockdown produce কৰিলে dramatic elevate temporary drop in ambient noise আৰু 2022 পৰা 26 যদি চাওঁ আমি তামিলনাডুত P whistle phenomenon বৰ্তমান আমি দেখিলো Logical or philosophical approach hot right based approach hoy eto argument e idea to ki rest hoy ase je every citizen or protection citizen or right ase fundamental rights hoy healthy environment ot thokar jodi air water pollution e rights to violate kore noise pollution e violate kore jito physically harm kore air and heart is equally gotike you ami violation kora boli dhoribo paru tragedy of the common silence is a common good however individual political parties by individual gain immediate gratification or visibility by consuming that silence that noise leading to exhaustion of the quiet environment for everyone এটা multidimensional analysis of society ক্ষেত্ৰত আমি এটা কি দেখিব পাওঁ ফ্ৰিকশন দেখিব পাওঁ কিছুমান মানুহে সেলিব্ৰেট কৰি উৎপাত কৰি খুব ভাল পায় আৰু কিছুমানে পিস বিচাৰে গতিকে ইয়াৰ মাজত আমি ফ্ৰিকশন এটা দেখিব পাওঁ এতিয়া নয়েজে ডিসরাপ্ট কৰে কিছুমান মানুহৰ হেলথ যেনেকৈ এল্ডাৰলি হৈ গল স্পেশালি আৰু ইনফ্যান্ট সকল
Politically, noise used as a tool for presence. Political rallyত আমি দেখো এনেকুৱা ধৰণৰ noise বিলাক. Legally, conflict between এতিয়া আছে কিহৰ মাজত right to freedom of expression আৰু right to life and sleep. Article 21 আৰু court have consistently prioritized কৰা দেখা গৈছে Article 21 in case of noise. Internationally, India consistently ranked high in global noisiest cities. Muradabad, second noisiest city হৈছে world of ভিতৰত, যিটো impact কৰে Indiaৰ image টো. Economic hearing impairment কি lead কৰিব পাৰে? Unemployment আৰু লগতে dependence ratio high হ'ব পাৰে. এতিয়া linkages দি আছে NCERT এই টপিকটোৰ লগত ৰিলেটেড UPSC syllabus way forwardত expand and modernize monitoring system কৰিব লাগিব আৰু data gap টো আমি নাইকিয়া কৰিব লাগিব, strengthen কৰিব লাগিব enforcement architecture, যেনেকৈ pollution control board যি ধৰণৰ পেনাল্টি কথা কৈছে সেই পেনাল্টিটো এনফোৰ্স ইমপ্লিমেন্ট কৰিব লাগিব গ্ৰাউণ্ড লেভেলত. ফেজ পাৰ্টি লেড ৰিফৰ্ম, পলিটিকেল পাৰ্টিটোৱে প্ৰথমে কি হ'ব লাগিব, তেওঁলোকে ৰিফৰ্ম কৰিব লাগিব যে চেলিব্ৰেশ্যনটো যাতে 65 ডেচিবেল বা 85 ডেচিবেলৰ আপত নাযায়. আৰবান প্লানিং থাকিব লাগিব, বিল্ডিং কোডছ যি আছিলে আমাৰ কোড নেশ্যনেল বিল্ডিং কোডছ সেইটো মানি চলিব লাগিব, পাব্লিক হেল্থ কেম্পেইনছ কৰিব লাগিব, লাহে লাহে মানুহৰ মাজত এৱেৰনেছ আনিব লাগিব, অকুপেশ্যনেল ছেফটি ৰাখিব লাগিব, ষ্টেক হোল্ডাৰ ডায়লগ আৰু ইনচেন্টিভ মেকানিজম. PYQ দি আছে টপিকটোৰ লগত ৰিলেটেড. এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ, নিউ ফেজ ইন দ্য ইণ্ডিয়া ভিয়েটনাম ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ. ইণ্ডিয়া আৰু ভিয়েটনামৰ মাজত যি নতুন ফেজ এটা আহিছে ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপত, সেই কথাষাৰ ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে যে ষ্টেট ভিজিট আমি দেখিছিলো ভিয়েটনামৰ প্ৰেচিডেণ্টে ইণ্ডিয়ালৈ আহিছিল লাষ্ট উইক, আৰু তাৰপিছত কেনেকুৱা ধৰণে আমাৰ পাৰ্টনাৰশ্বিপটো চেঞ্জ হৈছে সময়ৰ লগত, সেই কথাবোৰকে অথৰকেইগৰাকীয়ে ইয়াত মেনশ্যন কৰিছে. এতিয়া এনহেন্স কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপৰ কথাই আছে. এতিয়া এনহেন্স কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ মানে কি? হাইয়েষ্ট টিয়াৰ অফ ভিয়েটনামৰ ডিপ্লমেটিক হায়াৰকি হয় তেওঁলোকৰ. ইয়াত চিগনেল কৰে যে দুখন কাণ্ট্ৰি অকল জাষ্ট পাৰ্টনাৰ নহয়, ডিপলি ইণ্টিগ্ৰেট হৈ আছে এক্ৰছ ডিফেন্সত, টেকনলজি, গভাৰ্নেন্সত. এতিয়া এক্ট ইষ্ট পলিচি এইটো ইণ্ডিয়াৰ প্ৰয়েক্টিভ ডিপ্লমেটিক ষ্টেণ্ড হয় চাউথ ইষ্ট এছিয়ান নেশ্যনৰ ফালে. এতিয়া কোৰ্ট হেচিছটোৱে হৈছে যে ইণ্ডিয়া আৰু ভিয়েটনামৰ ৰিলেশ্যনটো লাহে লাহে মোৰ মেচিয়ৰ ফেজলৈ শিফট কৰিছে, য'ত নেকি ডিফেন্স, মেৰিটাইম চিকিউৰিটি দেখো, টেকনলজিত কোঅপাৰেশ্যন দেখো, ছাপ্লাই চেইন ৰেজিলিয়েন্সত কাম কৰিছে, ইকনমিক চিকিউৰিটি, এইবিলাক বস্তুৱে বহুত ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছে বৰ্তমানৰ যিটো ট্ৰেডিচনেল কালচাৰ, ডিপ্লমেটিক গুডউইল, এইবোৰলৈ এতিয়া শিফট কৰিছে. এতিয়া ষ্ট্ৰেটেজিক কনভাৰ্জেন্স আছে, দুইখন কাণ্ট্ৰিৰ মাজতে যে ৰিলেশ্যনশ্বিপটো ভাল হৈছে তাৰ মেইন ৰিজনবোৰ হৈছে যে ইণ্ডিয়া আৰু ভিয়েটনামে ফেচ কৰে ৰিজনেল এনভাইৰনমেণ্টেল যিটো শ্বেপ কৰিছে, চাইনাৰ এছাৰ্টিভনেছ আমি দেখো, মেৰিটাইম ডিছপিউট ফেচ কৰিছে দুইখন কাণ্ট্ৰিয়ে, গ্ৰেট পাৱাৰ কম্পিটিশ্যনৰ ফলত দুইখন কাণ্ট্ৰিৰ মাজত ছেম ইণ্টাৰেষ্ট আছে. ভিয়েটনামে ডাইৰেক্টলি এক্সপ'জ হয় চাউথ চাইনা চিজ আৰু ইণ্ডিয়াই ফেচ কৰে বৰ্ডাৰ টেনশ্যন উইথ চাইনা. এতিয়া ইণ্ডিয়াছ অ'চেনৰ কম্পিটিশ্যন দেখিছো আৰু ছাপ্লাই চেইন ভালনাৰেবিলিটি, এইবিলাক ৰিজনৰ কাৰণে যি কনভাৰ্জেন্স আছে ষ্ট্ৰেটেজি, গতিকে দুইখন কাণ্ট্ৰিয়ে এতিয়া কোঅপাৰেটেড ৱে বা তেওঁ ডিপ্লমেটিক ষ্টেণ্ডটো চেঞ্জ হোৱা দেখা গৈছে মেচিউৰ্ড ফেজলৈ. ডিফেন্স কোঅপাৰেশ্যন এজ দ্য বেক বন. এতিয়া ডিফেন্স বিকাম লাহেকৈ কি হৈছে মষ্ট ভিজিবল পিলাৰ দেখিছো আমি ৰিলেশ্যনশ্বিপটোত. ইণ্ডিয়াই ছাপৰ্ট কৰিছিল ভিয়েটনামত থ্ৰু বিভিন্ন ধৰণৰ ট্ৰেইনিঙৰ দ্বাৰা, কেপাচিটি বিল্ড কৰাইছে, নেভেল এক্সাৰচাইজেছ দেখিছো, ডিফেন্স লাইনছ অফ ক্ৰেডিট, আৰু ইণ্ডিয়াই ট্ৰান্সফাৰ কৰিছে 2023 চনত INS কিৰপান ভিয়েটনামলৈ, আৰু 2026 চনত জইণ্ট আণ্ডাৰষ্টেণ্ডিঙত কি ফাৰ্ডাৰ ৱাইডেন কৰিছে ডিফেন্স কোঅপাৰেশ্যনটো এতিয়া ইনটু প্ৰকিউৰমেণ্টলৈ, পোৰ্ট কলছ, হাইড্ৰগ্ৰাফি, কো-প্ৰডাকশ্যন, মেৰিটাইম চিকিউৰিটি, চাৰ্চ এণ্ড ৰেস্কিউ, মানে ডিফেন্সৰ কোঅপাৰেশ্যনটো লাহেকে আৰু বেছি ডিপেণ্ড হৈ গৈছে. এতিয়া পচিবিলিটি আছে হয়তো ব্ৰাহ্মোছ আমি ইণ্ডিয়াই কি কৰিম ট্ৰান্সফাৰ কৰিম ভিয়েটনামলৈ. ইকনমিক ৰিলেশ্যনশ্বিপ মুভিং বিয়ণ্ড ট্ৰেড. এতিয়া আগতে কি আছিল ইণ্ডিয়া আৰু ভিয়েটনামৰ মাজত ইকনমিক টাইজটো লেছ প্ৰমিনেণ্ট আছিল, কিন্তু এতিয়া দেখিছো ইকনমিক ডাইমেনশ্যনটো লাহে লাহে ষ্ট্ৰেটেজিক ভেলিউলৈ চেঞ্জ হৈছে. বাইলেটাৰেল ট্ৰেড $16 বিলিয়ন ক্ৰছ কৰিছে, আৰু দুইখন দেশে টাৰ্গেট কৰিছে যে $25 বিলিয়ন আমি এচিভ কৰো বাই 2030. এতিয়া এছিয়ান আৰু ৰিজনেল বেলেঞ্চ, ভিয়েটনামৰ ষ্ট্ৰেংথেন কি আছে ইণ্ডিয়াছ এংগেজমেণ্ট উইথ এছিয়ান, আৰু ইণ্ডিয়াই এছিয়াক কি হিচাপে চাই চেণ্ট্ৰেল টু দ্য ইণ্ডো পেচিফিক ভিজন হিচাপে, আৰু ভিয়েটনামে ৰুল কৰে ইণ্ডিয়া এজ এ বেলেঞ্চিং পাৰ্টনাৰ, ডাজ নট ইম্প'জ এলায়েন্স কমিটমেণ্ট, ৰুল বেছড মনিটৰিং অৰ্ডাৰ, বোথ চাইডে ছাপৰ্ট কৰে, ফ্ৰীডম অফ নেভিগেশ্যন যাতে থাকে অ'চিয়ানত বা চিত, পিচফুল ডিছপিউট ৰিজলিউশ্যন যাতে হয়, নন মিলিটাৰাইজেশ্যন, চেল্ফ কনচাৰ্ণ, ৰিষ্ট্ৰেইন, আনক্লজ, এইবিলাক যাতে দুইখন কাণ্ট্ৰিয়ে কি কৰিব বিচাৰে ছাপৰ্ট কৰে.
এতিয়া হিষ্টৰিকেলি যদি চাওঁ 50 পৰা 70 ভিতৰত কলনিয়েল হেংঅভাৰ আৰু কোল্ড ৱাৰ ডিষ্টেন্সত লাহেকে ডিষ্টেন্স আছিল দুইখন কাণ্ট্ৰি কিয়নো সাউথ ভিয়েটনামে এলাইন হৈ আছিল ইউএছএৰ লগত আৰু ইণ্ডিয়াই ৰাছিয়াৰ লগত 70 পৰা 99 পোষ্ট ভিয়েটনাম ৱাৰ ৰি এংগেজমেন্ট আমি দেখিলো আফটাৰ ৰিউনিফিকেশ্যন ইণ্ডিয়া ৰিষ্ট'ৰ কৰিলে ডিপ্লমেটিক টাইজটো 2000ৰ পৰা ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ আৰু লুক টিছ পলিচি ইভলিউশ্যন হ'ল 2014ৰ অনৱাৰ্ড এক্ট ইষ্ট দেখিলো আৰু ইণ্ডো পেচিফিক ফ্ৰেম আমি দেখিলো গভৰ্ণমেণ্টে এক্সপ্লিচিটলি মুভ কৰিলে লুক ইষ্ট পলিচিৰ পৰা এক্ট ইষ্ট পলিচি ভিয়েটনামৰ গ্ৰয়িং পাৱাৰে আনইজ কৰিলে চাইনিজ এছাৰ্টিন ইনফ্লুৱেঞ্চক 20ৰ পৰা 25লৈ জিঅ' পলিটিকেল শ্বক আৰু ছাপ্লাই চেইন ৰিঅৰিয়েণ্টেশ্যন দেখিলো গালৱান ক্লাছ দেখিলো ইণ্ডিয়াত চাইনাছ এগ্ৰেছিভ পোষ্টাৰ ব'থ হিমালয়াছ আৰু চাউথ চাইনা চিত আমি প্ৰায় দেখি থাকো এক্টিভলি এক্সপ্ল'ৰ কৰিব ল'লে ব্ৰাহ্মছ ডিলটো আৰু এনহেন্স কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ এচিভ কৰিলে 2026ত ইয়াতে মাল্টি ডাইমেনশ্যনেল যদি চাওঁ ছ'চাইটিত কি হ'ব পাৰে ইনক্ৰিজ হ'ব পাৰে পিপল টু পিপল টাইজ বুদ্ধিজম যিহেতু চেম ৰিলিজন আমি শ্বেয়াৰ কৰোঁ অভাৰ 3 লাখ ইণ্ডিয়ানে আমাক লাষ্ট আমি দেখিছো ভিয়েটনামক ৰিচেণ্টলি ভিজিট কৰিছে টুৰিজমত পলিটিকেলি হাই লেভেল কনচেনচাছ এক্সিষ্ট হয় ইন both নিউ দিল্লী আৰু হানৈৰ মাজত লিগেলি both নেশ্যনে এম্ফেচাইজ কৰে আনক্লজ ইউনাইটেড নেশ্যন কনভেনশ্যন অন দ্য ল অফ দ্য চি ইণ্টাৰনেশ্যনেলি যদি চাওঁ ষ্ট্ৰেংথেন কৰিব কোৱাড প্লাছ নেৰেটিভটো আৰু ইকনমিক ফ'কাছ কৰে সাপ্লাই চেইন ৰেজিলিয়েন্স এনচিঅ'ৰ কৰিবৰ কাৰণে গ্ল'বেল ডিছৰাপশ্যন ডু নট ক্ৰিপল ডমেষ্টিক যাতে ইণ্ডাষ্ট্ৰি প্ৰব্লেম নহয় এনচিআৰটি লিংকেজেছ দি আছে UPSC চিলেবাছ PYQ দি আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ নিউজ পেপাৰ এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ